নমস্কাৰ পুনৰবাৰ আপোনালোকক কৃষ্ণ কৃপা মই চেনেলটোলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে শ্ৰীকৃষ্ণ গীতাবাগৰ সপ্তদশ অধ্যায় সমাপ্ত হৈছে আৰু অষ্টাদশ অধ্যায় সন্য়াস যুগ আপোনালোকে শ্ৰৱণ কৰি আছে এতিয়া আছে সন্য়াস যুগৰ পিছৰটি অংশ দুলৰি নাগ ৰ দেৱগণ তোমাৰ বাক্য শুনি ভয় ভৰিলো কহিলা যে নকাৰণ সবাকো বান্ধিয়া তিনি গুণ আছে মুক্তি নাই একো জনামো দৰ শিৱ্য সমস্ত গীতাৰসাৰ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈষ্যূদ্ৰ চাৰি যাৰ যেন মত চীন যাৰ যেন মত লক্ষণয়া ছাৰ কহুন কৰি ভিন্ন বা জানিবাবি স্বভাবল গতে জাত এহি ব্রাহ্মণ সত বর্গ সাধে নভইলে সাক্ষাত ৰাম সমদম ত শৌচক্ষমো আস্তিক জ্ঞান বিজ্ঞান এহি ন বন জানি বাবৰি প্ৰৰ মনকানিঅ ত চন্দ্ৰায়ণ অনুকা অনুভৱ্য বিজ্ঞান বোলয় জ্ঞকৈ বোলে জ্ঞান ৰা মাটি জ্বলে বাইজ শুধি কৰিলে ক ভাবোধয় চিবাটো সহি ৰহিবে কক্ৰয়েৰি অন্তৰ ক্ৰাম কোধ কাম ক্ৰোধ এৰীস্বৰূপ বুলিয়া প্ৰাণৰ চিন্তিবহিত কিমত সংসাৰ এৰা বেক পাৰি উপায় চিন্তি বনিত অ ইটো বাজ্যগুণ যুগুত ব্ৰাহ্মণ অৱশ্যে থাকিব লাগে শতগুণাধিক মান জানিবাভাগে ক্ষত্ৰিয়ৰ ধৰ্ম সুৰ পৰাক্ৰম প্ৰগ্লভ দান শকতি ধৈৰ্য হৈব বুদ্ধি নপ যুঁজি স্বধৰ্মসাধী ইৰাম লোকানিয়াম কম সৈৱে ক প্ৰিয়ৰ গুণস্বয় ৰজত্ৰ মিছে কিন্তু ৰজোধিক জানিবা ধ ঈশ্বৰস্ব ধৰ্ম কৃষি বাণিজ্য ক আৰু গৰু ৰা তমুৰ যুগুণে মিশ্ৰে যে বৈশ্বৰ কিন্তু তমুব অতিৰে ক নিৰ্তৰ সেৱাকৰে যথাচিত বেদ বি বৰ্জিত দৃজৰ কেৱল আপোনাৰ কৰ্মত থাকি স্বধত তাতে নিষ্ঠা কৰি বুদ্ধি জ্ঞানভক্তি কৰ্ম দুই কো সাধী বেক পায় বেক সিদ্ধি লোকনীয়ামক জগতব্যাপক অন্তি নাৰায়ণ স্বধৰ্মত থাকি চৰণ আত্ম ধৰ্মধৰ্ম ধৰি যদি সংগে শুদ্ধভাৱে তথাপিত দুখ মাত্ৰ কল্প মাত্ৰ কৰে যদি কৰ্ময়ন্ত্ৰহীনামে দূৰয় তথাপি পাবয়ি ধৰ্মি যুদ্ধ ৰাসী স্বধৰ্মতঃ হিংসা ভয় ভিক্ষা মাগি খাই বে আলচ কৰা তাহাঁত দুখ আচয় ৰাম আপোন ধৰ্মত যদি দুখ থাকে দুখন মানিব যেনে গুৰু চুমতে থাকে তথাপি প্ৰবিত্ৰ দৃঢ় কৰ্মৰ সংগত খগুণ যত সংগে জাত ভৈলাই আগে তাৰ দুখ এৰি গুণ লৈ বা মাত্ৰ কৰ্ম নকৰিও ত্যাগে ৰামধুময়গ্নি যেন দুয়োসংগে লৈলা একে সংগে জাত তথাপিত অগ্নি সেৱানেৰে ধোমৰো দুনি বাৰীতে অন ৰান্ধিতে জজ্ঞাৰ্থে কৰয়হোম এতেকে সময় অগ্নিসংগত বৰদোষদেয় ধূম ৰাম হেনজানি নৰ সধ কৰ্ম ভিতৰ কৰ্ম কৰিও কংগ পৰিহৰি অহাৰ এৰি ফল কৰিও ক নিষ্কাম সিদ্ধপাৱে সংসাৰ এৰাই মূৰ পদ পাই পাছেৰ হে ব্ৰ এজানিও কধনো ধৰ মিছেক যে কিছে কৰ কৃষ্ণক হে অকৰ হৰি বোলা